তো বন্ধুসকল নমস্কার জানাইছো পুনৰ এবাৰ নতুন এটা ভিডিও লৈ আৰু আপোনাক বৰ্তমান দেখা পাই আছে বৰ্তমান মই আৰু মোৰ ভাই ক্লেমেন বাইকেৰে গৈ আছো আৰু এতিয়া আমি গৈ আছো বাইহাটা চাৰিআলি আৰু এতিয়া পাইছো মালিগাঁও ফ্লাইঅভাৰখন যিখন মানে ব্ৰিজখন যিখন ব্ৰিজ বনাই আছে নতুনকৈ আৰু এই নতুনখন ব্ৰিজখন বৰ্তমান বনোৱা হোৱা নাই আৰু বনোৱা কমপ্লিট হ'লে বহুত সুন্দৰ হ'ব আৰু যানজঁটৰ সমস্যাবিলাক একেবাৰে নাইকিয়া হৈ যাব আৰু মধুফলীয়া আমি পালোঁ শৰাইঘাট দলং আৰু আমি আজি গৈ আছোঁ বাইহাটা চাৰিআলি তাৰে আগৰ ভিডিঅ'বিলাকত আপোনালোকে দেখা পাইছিলে আমি বাইহাটা চাৰিআলিত গৈ আছিলোঁ আৰু এতিয়াও বৰ্তমান এতিয়াও আজি গৈ আছোঁ কিছু কামৰ বাবে যিয়ে নহওক বন্ধুসকল আপোনালোকে বহুতবিলাক ব্যক্তিয়ে মোৰ এই মৃগেন আসাম চেনেল ছাবস্ক্ৰাইব কৰিছে আৰু ছাবস্ক্ৰাইব কৰাৰ কাৰণে মই আপোনালোকক বহুত বহুত ধন্যবাদ জনাইছোঁ আৰু তাৰ লগতে আপোনালোকে ইমান মৰম দিয়াৰ কাৰণে মই বহুত বহুত ধন্যবাদ জনাইছোঁ আৰু মোৰ ফালৰ পৰা যিমান পাৰোঁ মই ভাল ভাল ব্লগ আৰু ভাল ভাল টপিকৰ কিছুমান বিষয়ৰ ভিডিঅ'বিলাক বনাব কাৰণে চেষ্টা কৰিম আজিটো পাছ এনেকৈ বাইকেৰে গৈ আছোঁ কাৰণে আপোনাক জনাই আছোঁ কিন্তু আপোনালোকে যিমান পাৰে বাইক চলাওঁতে হেলমেট পৰিধান কৰিব হেলমেট পৰিধান নকৰাকৈ আপোনালোকে বাইক নচলাব যদি কাৰ চলায় তেতিয়াহ'লে যদি আপুনি চাৰি চকা বাহন চলায় তেতিয়াহ'লে আপোনালোকে ছিট বেল্ট নলগাব নাথাকিব আগত বহা দুজনে ছিট বেল্ট লগাব লাগে এইটো এটা বাধ্যতামূলক বুলি কিনে মই নিজে ভাবোঁ আৰু লগতে এইটো প্ৰশাসনৰ তৰফৰ পৰা এইটো জাৰি কৰিছে যিয়ে নহওক তো বন্ধুসকল আমি শৰাইঘাট দলং পাৰ কৰি আহিলোঁ আৰু পাৰ কৰি আহি এনেকৈ আমি আগবাঢ়ি গৈ থাকিলে পাম বাইহাটা চাৰিআলি তো এনেকৈ আমি গৈ থাকোঁ আপোনালোকে ভিডিঅ'টো শেষলৈকে চাওক বন্ধুসকল আৰু যদি মোৰ এই চেনেলটোত আপোনালোকে নতুনকৈ আহিছে আজি যদি নতুনকৈ আহিছে এই মোৰ চেনেলটোত আপোনালোকে চাই আছে তেতিয়াহ'লে বন্ধুসকল এবাৰ হ'লেও ছাবস্ক্ৰাইব কৰিব লাইক কৰিব আৰু শ্বেয়াৰ কৰি দিব তাৰ লগতে কমেণ্ট কৰি জনাব আপুনি কেনে পাইছে তো বন্ধুসকল বহুত বহুত ধন্যবাদ জনাইছোঁ মোৰ এই ভিডিঅ' চাই থকাৰ কাৰণে থেংক ইউ আগলৈকে যিখিনি ভিডিঅ' আছে সেইখিনি আপোনালোকে চাই কিনে সম্পূৰ্ণ কৰক।